মাউট হইছো যে এজন ডক্টর যে নেকি কোভিড করোনা পেশেন্টক হি চিকিৎসা করি আছে সেবা আগবরাই আছে তেনে তা সময়তে জোয়াকালি যে ঘটনা সংঘটিত হল যে তাক মানে অন্যায়ভাবে বর্বরভাবে যে হত্যা করা হল এই হত্যার কাণ্ড আমি নিখিল বড়ো ছাত্র সন্থায় তীব্র ভাষায় আমি গরিহণা দিছো আমি ধিক্কার দিছো আৰু অসম চৰকাৰক আমি আহ্বান জনাব বিচাৰিছো অলপ আগতে মই যোৰহাটৰ এছ পি মৃণাল ডাঙৰীয়াৰ লগত কথা পাতিছো এডিচনেল এছ পিৰ লগত কথা পাতিছো আৰু তেওঁলোকে বৰ্তমানৰ তদন্তলৈকে যি দিগন্ত তাঁতি সেই দিগন্ত তাঁতিক হত্যাকাণ্ডৰ লগত তেওঁ জড়িত আছে বুলি কৈছে আৰু এই দিগন্ত তাঁতি যি তাত এই ডক্টৰ ৰাহুল বসুমতাৰী মোবাইল আৰু তেওঁ লুকুৱাই থোৱা মটৰ মানে বাইক চাইকেলক মানে পোৱা বুলি কৈছে কিন্তু আমি হয় দিগন্ত তাঁতি তাত হত্যাকাণ্ডত জড়িত থাকিব পাৰে কিন্তু আমি এতিয়ালৈকে আমি সন্দেহত আৱৰ্তত কিয়নো এজন মানুহে আনজন মানুহক যেনেকুৱা ধৰণে বৰ্বৰভাৱে হানি খুচি কাটি পেলাই হত্যা কৰা হৈছে আৰু তেওঁৰ ঘৰত যিখিনি চিডলি বিদলি হৈ আছিল তো তাৰ পৰা আমি প্ৰতীয়মান কৰিব পাৰে বা অনুমান কৰিব পাৰে যে এই কামটো এজনৰ নহয় আৰু যদি সঁচাকৈয়ে যে ৰুবুল বসুমতাৰীক দিগন্ত তাঁতিয়ে দুজনৰ মাজত হতাহতি পেলাই তাক হত্যা কৰিছিল হানি খুচি পেলাই তেতিয়াহ'লে দিগন্ত তাঁতিৰ নিশ্চয় তাক জখম হ'ব লাগিছিল বা ক'তবা নহয় ক'ত আঘাত পাব লাগিছিল তো তেখেতক এতিয়া কোনো ধৰণৰ কোনো চিন তেওঁৰ গাঁতত তেনেকুৱা আঘাত পোৱা দেখা তেখেতসকলক আমি আহ্বান জনাইছো যে এটা স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম এটা এছ আই টি গঠন কৰি পেলাই ফাষ্ট ট্ৰেক ইনভেষ্টিগেশ্যন কৰি আৰু যি মানে গ্ৰুপে নহওক যি কাল্পিতে নহওক তেওঁলোকে যি হত্যাকাণ্ড কৰিলে সেই হত্যাকাণ্ড কৰাবিলাকক কৰায়ত্ব কৰি তদন্ত কৰি পেলাই ফাষ্ট ট্ৰেক কৰ্টত তেওঁলোকক শাস্তি দিয়া বা ফাঁচি দিয়া ব্যৱস্থা কৰিব লাগে আৰু এই দাবী আমি ইয়াৰ কাৰণে ৰাখিছো যে আমি অতিকৈ দুখ পাইছো যে অসমৰ এজন ডক্টৰ যিয়ে নেকি কৰোণা পেচেণ্টক চাই আছিল বা নিজৰ ঘৰত ছুটি লৈও আহিব পৰা নাছিল তো এনে এজন ব্যক্তিক যে বৰ্বৰভাৱে হত্যা কৰা হ'ল ইয়াৰ ষড়যন্ত্ৰ আওতাত কোন আছে বা তেনে ষড়যন্ত্ৰ কোনে কৰিব পাৰে সেই কনস্পিৰেচিটো নিশ্চয় আমাক ন্যায় লাগিব আৰু ন্যায় অবিহনে নিখিল বড়ো ছাত্ৰ সন্থা আমি শান্ত নহওঁ আমি ন্যায় বিচাৰিম আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দুয়োজনকো আমি আজি নিখিল বড়ো ছাত্ৰ সন্থাৰ পৰা আমি চিঠি লিখিম মানে লিখিছোঁ অলৰেডি আৰু তেওঁলোকক আমি দাবী জনাইছোঁ যে এই ক্ষেত্ৰত বিশেষ ভূমিকা লৈ পেলাই এছ আই টি এটা গঠন কৰি ইয়াৰ ন্যায় ব্যৱস্থা কৰিব লাগে আৰু ৰাইজৰ আগত যিজন ব্যক্তিয়ে বা যি মানুহখিনিয়ে এই হত্যাকাণ্ডৰ লগত জড়িত হৈ আছে তেওঁলোকক শাস্তি দিয়া বিশেষ এটা দৃষ্টান্তমূলক শাস্তি দিব লাগে বুলি আমি দাবী জনাইছোঁ।